মই ইয়াৰ আগৰ ভিডিঅ'কেইটাতে আপোনালোকক কৈছিলোঁ যে আপোনালোকৰ কৃষকৰ যদি চৈধ্য নম্বৰ কিস্তি টকা সোমোৱা নাই, সকলোখিনি অপশ্যন য়েছ হৈ থকাৰ পাছতো, তেনেহ'লে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকৰ টকা সোনকালে সোমাব। তো হয়, আজি আমাৰ ওচৰৰে মানুহ এজনৰ যিটো আপোনালোকক ভিডিঅ' বনাই মই যোৱাকেইটা ভিডিঅ'ত দেখুৱাই আছিলোঁ, তাতে তেওঁ আপোনালোকে দেখিছিলে যে আপোনালোকে পে'মেণ্ট প্ৰচেছ হৈ আছিলে 3 নম্বৰ ইনষ্টলমেণ্টটো 4 নম্বৰ ইনষ্টলমেণ্টটো। তো ৰাতিপুৱা আজি তেওঁ আহিছিল, আকৌ মই চাই দিলোঁ, তেওঁ পইচা সোমালে। তো আপোনালোকৰ কোনসমূহ অপশ্যন য়েছ হৈ থাকিব লাগিব, FTOটো য়েছ হৈ থাকিলে সোমাব, আৰু ন' হৈ থাকিলে কেনেকুৱা ধৰণৰ কি কৰিব লাগিব, আপোনালোকক সকলোখিনি আজি ভিডিঅ'টোত ভালদৰে বুজাম। আৰু সেই মানুহজনো আপোনালোকৰ 3 নম্বৰ 4 নম্বৰ ইনষ্টলমেণ্টটো সোমালে আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, অলপো স্কিপ নকৰাকৈ, বহুত বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে, আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। এইখিনিতে অনুৰোধ এটা জনাইছোঁ আপোনালোকক, যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব, যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। এতিয়া কথা হ'ল, আপোনালোকৰ যদি কোনোবা কিবা কাৰণত আপোনালোকৰ অপশ্যনসমূহ ন' হৈ আছে, তেনেহ'লে আপোনালোকে সোমাবনে পইচা, বা পইচা কিমান দিনলৈকে দিব। তো আজি এই ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে বিতংভাৱে আলোচনা কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। মই আপোনালোকক কৈছিলোঁ যে এইকেইটা যদি অপশ্যন আপোনালোকৰ গ্ৰীণ হৈ আছে, য়েছ হৈ আছে, ৰাইট চিহ্ন দেখুৱাই আছে, তেনেহ'লে আপোনালোকে পইচা পাবই, নিশ্চিন্ত থাকক। বহুতে কমেণ্ট কৰি কৈ আছিলে যে এইকেইটা গ্ৰীণ হৈ আছে, মোৰ পইচা সোমোৱাই নাই। তো আজি যিজন মানুহৰ মই পইচা সোমালে বুলি কৈছোঁ, আজি ৰাতিপুৱা তেওঁ 2টা কিস্তি পইচা সোমাইছে। তো সেইখিনিও দেখাই থাকিম আপোনালোকক কোনখিনি কথা কৈছিলোঁ মই। আপোনালোকে দেখিছে ইয়াতে ওপৰতে ইলিজিবিলিটি ষ্টেটাছ, আপোনালোকে গুৰুত্ব সহকাৰে মন কৰিব, বহুত আপোনালোকে সহজভাৱে নল'ব। যদি আপোনালোকৰ এইখিনি অপশ্যন শুদ্ধ হৈ থকা নাই, তেনেহ'লে আপোনালোকে কোনখিনিত আপোনালোকৰ কাটন চিন আছে, ন' হৈ আছে, এইখিনি আপোনালোকে সোনকালে, অতি সোনকালে য়েছ কৰক, তেতিয়া আপোনালোকৰ সকলো কিস্তি পইচা সোমাব। তো ইয়াত আপোনালোকে দেখিছে লেণ্ড শ্বিডিংটো য়েছ হৈ আছে, আপোনালোকে এইটো দেখিছে, তেওঁ লেণ্ড শ্বিডিংটো য়েছ হৈ আছিলে। তাৰপৰা আধাৰ বেংক একাউণ্ট শ্বিডিং ষ্টেটাছ আপোনালোকে দেখিছে, এইটো য়েছ হৈ আছে তেওঁ। তাৰপৰা এইটো আপোনালোকে দেখিছে EKYC ষ্টেটাছ য়েছ হৈ আছে। তো এইখিনি আপোনালোকৰ য়েছ হৈ থাকিব লাগিবই। যিটো ইলিজিবিলিটি ষ্টেটাছৰ ভিতৰত এই 3টা অপশ্যন আছে, লেণ্ড শ্বিডিং, আধাৰ বেংক একাউণ্ট শ্বিডিং ষ্টেটাছ আৰু EKYC ষ্টেটাছ, গ্ৰীণ হৈ থাকিব লাগিবই। তাৰ উপৰিও আপোনালোকৰ FTOটো য়েছ হৈ থাকিব লাগিব। আৰু FTOটো য়েছ হৈ থাকিলেই নহ'ব, ইয়াৰ কোনোবা এটা অপশ্যন যদি নোহোৱা থাকে, তেতিয়াও আপোনাৰ পইচা নোসোমাব। তেতিয়া আপোনাৰ যিটো অপশ্যনটো, ধৰি লওক আপোনাৰ EKYC ষ্টেটাছটো নোহোৱা আছে, তেতিয়া আপোনালোকে সেইটোত ফিল কৰিব লাগিব। তো আপোনালোকক দেখুৱাইছোঁ, যিজন মানুহৰ পইচা সোমালে, তেওঁ FTO য়েছ হৈ আছিলে। আৰু আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টো চাব লাগিব, যিহেতু আপোনালোকক মই দেখুৱাব পৰাকৈ এতিয়া আকৌ সেইখিনি স্ক্ৰীনশ্বটখিনি নাছিলে মোৰ, যিহেতু পইচাটো অলৰেডি সোমাই গ'ল। তেওঁ আগৰ ভিডিঅ'টো চালে আপোনালোকে গম পাব, 4 নম্বৰ ইনষ্টলমেণ্টটো তেওঁৰ পে'মেণ্ট প্ৰচেছত আছিলে। এতিয়া আপোনালোকক যিখিনি দেখাবলৈ গৈ আছোঁ, সেইখিনি কি হ'ল, তেওঁলোকৰ পে'মেণ্ট অলৰেডি ডন হৈ গ'ল, আপোনালোকক দেখাইছোঁ, আপোনালোকে চাওক। এতিয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ সেই মানুহজনৰ 2টা কিস্তি সোমালে, থাৰ্ড পে'মেণ্ট আৰু ফোৰ্থ পে'মেণ্ট। তো আপোনালোকক দেখাবলৈ গৈ আছোঁ, আপোনালোকে চাওক। আপোনালোকে বহুতে কৈ আছিলে যে পে'মেণ্ট প্ৰচেছত আছে, তথাপিতো পইচাটো কিয় সোমোৱা নাই। মই কৈছিলোঁ যে লাহে ধীৰে সোমাব, তেনেদৰে এভাগো আপোনালোকে সোমালে চাওক, তেওঁলোকৰ কি আছিলে লেটেষ্ট ইনষ্টলমেণ্ট ডিটেইলছ আপোনালোকে 3 নম্বৰ বুলি তাতে কিনাৰত দেখিছে অপশ্যনটো, FTO প্ৰচেছ য়েছ হৈ আছিলে। পে'মেণ্ট ষ্টেটাছ মই যোৱাকালি ভিডিঅ'টোত আপোনালোকৰ থাৰ্ড ইনষ্টলমেণ্টৰ কথা দেখুওৱা নাছিলোঁ, যিহেতু 4 নম্বৰটো নিজে নিজে আপডেট হৈ আছিলে, সেইকাৰণে 4 নম্বৰ আপোনালোকে অপশ্যনটো দেখিছে তাতে লেটেষ্ট ইনষ্টলমেণ্ট 4 নম্বৰ বুলি, যিটো FTO প্ৰচেছ য়েছ হৈছে। পে'মেণ্ট ষ্টেটাছটো আপোনালোকে যদি যোৱাকালি ভিডিঅ'টো চাই, পে'মেণ্ট প্ৰচেছ হৈ আছিলে, আপোনালোকে ভালদৰে চাব। মই ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টো লিংক দি দিম, আপোনালোকে আগৰ ভিডিঅ'টো চাওঁ বুলি ক'লে চাব পাৰিব। আৰু তাতো ভিডিঅ'টোত কৈছিলোঁ মই আপোনালোকে কোনখিনি আপোনালোকৰ ভুল হৈছে, শুদ্ধ কৰিলে আপোনালোকে পইচাটো পাব, তাৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ। তাতে আপোনালোকে এতিয়া চাওক লেটেষ্ট ইনষ্টলমেণ্ট 4 যিটোত আছে, FTO প্ৰচেছ য়েছ হৈ আছে, পে'মেণ্ট ষ্টেটাছ আপোনালোকে চাওক, 4th ইনষ্টলমেণ্ট পে'মেণ্ট ডন বুলি আছে, আপোনালোকে নিশ্চয় দেখিছে, তেনেহ'লে ইয়াৰ আগৰ ভিডিঅ'টো চালে আপোনালোকে নিশ্চয় গম পাব। এতিয়া আপোনালোকে চাওক, তেওঁ 2টা কিস্তি পাবলগীয়া হৈ আছিলে, FTO প্ৰচেছ য়েছ হৈ আছে 3 নম্বৰটোত, আৰু পে'মেণ্ট ষ্টেটাছ দেখিলে আপোনালোকে 3rd ইনষ্টলমেণ্ট পে'মেণ্ট ডন, তেওঁ 2টা কিস্তি পালে। এতিয়া কথা হ'ল, আপোনালোকৰ যদি এনেকুৱা দেখুৱাই আছে, তেনেহ'লে আপোনালোকে অপেক্ষা কৰক, 2 এদিনৰ ভিতৰতে আপোনালোকৰ আকৌ পইচাখিনি সোমাব। সেইখিনি যোনসকলৰ মানে আপোনালোকৰ যিখিনি লেণ্ড শ্বিডিং হওক, EKYC হওক, আধাৰ বেংক ষ্টেটাছত সকলো গ্ৰীণ হৈ আছে, য়েছ হৈ আছে, লগতে আপোনালোকৰ FTOটো য়েছ হৈ আছে, তেওঁলোকে নিশ্চিন্ত থাকক, পইচা সোমাব। আৰু যিসকলৰ FTO ন' হৈ আছে, তো তেওঁলোকে কি কৰিব লাগিব, কি কাৰণে ন' হৈ আছে, সেইটো অবজেকশ্যনটো চাই পিনি আপোনালোকে সেইটো শুধৰণি কৰিব লাগিব।
যদি আপোনালোকৰ ইলিজিবিলিটি ষ্টেটাছত আপোনালোকৰ ই কে ৱাইচি হওক, আধাৰ বেংক একাউণ্ট হওক, লেণ্ড চিডিংটো আপোনালোকৰ ভুল হৈছে তাৰে কোনোবা এটা, তেতিয়া আপোনালোকে সেইটো শুদ্ধ কৰি দিলে আপোনালোকৰ পইচাবোৰ সোমাব। তো আপোনালোকে বুজি পাইছে বুলি মই আশা কৰিছোঁ ভিডিঅ'টোত। আপোনালোকে সম্পূৰ্ণভাৱে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ। আপোনালোকে চিন্তা কৰি নাথাকিব, যিসকলৰ এইখিনি সকলোখিনি ঠিক হৈছে পইচা সোমাব আপোনালোকৰ, আৰু যাসকলৰ সোমোৱা নাই, যিসকলৰ সোমোৱা নাই তেওঁলোকে সকলোখিনি শুদ্ধ কৰি দিলে নিশ্চয় তেওঁলোকৰ পইচাটো সোমাব। তো ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ। নতুনকৈ অহাসকলে চেনেলটোলৈ আকৌ অনুৰোধ কৰিম, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব, যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ এনেধৰণৰ চাবলৈ